been a long flight, stayed on. নমস্কাৰ বন্ধু বান্ধৱসকল মোৰ চেনেল কুইন অফ ব্লগাৰৰ অন্য এটা ভিডিঅ'লে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আজিৰ ভিডিঅ'টো হৈছে মিছৰ হল ভিডিঅ' আশা কৰিছো আপোনালোকে আজি ভিডিঅ'টো চাই ভাল পাব বুলি তো বেছি দেৰি নকৰি বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰো আজিৰ প্ৰথমটো হৈছে এইটো গ্ৰীণ কালাৰত লং স্লিভৰ এটা ধুনীয়া টপ এটো দেখিছে লং স্লিভ যেহেতু ঠাণ্ডা দিনত ওয়্যাৰ কৰিব কাৰণে মই অৰ্ডাৰ কৰিছো আৰু এনেকুৱা কথা নহয় যে আপোনালোকে এটো অকল ঠাণ্ডা দিনতে ওয়্যাৰ কৰিব পাৰিব এটো আপোনালোকে গৰম দিনতো ধুনীয়াকে ওয়্যাৰ কৰিব পাৰিব কাৰণ এটো স্লিভটো লং হ'ব পাৰে কিন্তু ইয়াৰ কাপোৰটো বহুত পাতল হয় তো এটো আপোনালোকে গৰম ঠাণ্ডা দুইটা দিনতে আপোনালোকে ওয়্যাৰ কৰিব পাৰে আৰু এইটো মই কিনিছো মিছৰ পৰা 231 रुपीजত আপোনালোকক মই ডেসক্ৰিপচন বক্সত ইয়াৰ কোডটো দি দিম আৰু কিতিয়াবা দাম বেছি কম হৈ থাকিব পাৰে এতিয়া মই এটো ইমানত কিনিছো হেতু নহয় যে আপোনালোকে এটো দামতে পায় ইয়াতকৈ কম দামতো পাব পাৰে আৰু ইয়াতকৈ এটকা দুটকা বেছিও হ'ব পাৰে তো আপোনালোকে এটো চাওক ইমান ধুনীয়া টপ গ্ৰীণ কালাৰত আৰু ইয়াৰ কালাৰ এভেইলেবল আছে বেলেগ এটো হৈছে গ্ৰীনত আৰু আছিলে ব্ল্যাকত আছে হোৱাইট আৰু মেৰুন এই তিনটা চাৰিটা কালাৰ এভেইলেবল আছিলে মই যেতিয়া কিনিছিলো তো মই এটো যেহেতু এটো ট্ৰেন্ডটো আছিলে সেই কাৰণে মই এটো অৰ্ডাৰ কৰিছিলো সবে পিন্ধি ৰিলস বনাইছিলে তো সেই কাৰণে দেখি মইও গ্ৰীনত এটো ললো তো আপোনালোকৰ যদি গ্ৰীণ কালাৰটো ভাল নালাগে তো আপোনালোকে ব্ল্যাকত লব পাৰে হোৱাইটত লব পাৰে আপোনালোকৰ যোনটো কালাৰ ভাল লাগে হেতু লব পাৰে আৰু দামটো চাই কেনে বিশেষকৈ মানে বহুত ধুনিয়া আৰু এটো দেখিছে নহয় বহুত ধুনিয়া আৰু এটো হৈছে এক্সেল গৈ পাইছো বহুত ডাঙৰ গৈ পাইছিলো এক্সেস হয় এটো বহুত ধুনিয়াকে মোক ফিটিং হৈছে আপোনালোকে চাই থাকক মই পিন্ধি কেনে দেখুৱাম আপোনালোকক তো এটো প্ৰথমটো সেকেন্ডটো অন্য এটা টপ এটো হৈছে ব্ল্যাক এন্ড হোয়াইট টপ তো ইয়াৰ এটো সাইড হৈছে হোয়াইট আৰু এটো সাইড হৈছে ব্ল্যাক এখন হাত ব্ল্যাক আৰু এখন হাত হোয়াইট আৰু ইয়াৰ বেক সাইডটো হৈছে ব্ল্যাকত ইয়াৰ লগত এডাল বেল্টটো আছে এডাল বেল্ট দেখিছে নহয় এডাল কাপোৰৰ হয় ইয়াৰ সাইজটো হৈছে S size এটো লং স্লিভত এটা ঠাণ্ডা দিনত ওয়্যাৰ কৰিব কাৰণে মই অৰ্ডাৰ কৰিছো এটো ঠাণ্ডা দিন বুলি নহয় এটো গৰম দিনতো আপোনালোকে ওয়্যাৰ কৰিব পাৰে কাৰণ এটো বহুত কাপোৰটো মানে কোমল মানে পাতল আছে তো এটো আপোনালোকে গৰম ঠাণ্ডা দুইটা দিনতে ওয়্যাৰ কৰিব পাৰে তো এটো মোৰ বহুত ভাল লাগিছে বিশেষকৈ গ্ৰীণ কালাৰটো মোৰ যেতিয়া মানে কিনিবলৈ চাইছিলো তেতিয়া দেখি কেনে বহুত ভাল লাগিছিলে কিন্তু যেতিয়া পাৰ্সেল কেটা আহিলে খুলি ট্ৰাই কৰিলো তেতিয়া মোৰ বিশেষকৈ এই দুটা টপৰ ভিতৰত এটোহে বেছি ভাল লাগিলে তো ইয়াৰ কালাৰ আৰু বেলেগ এভেইলেবল আছে ইয়াৰ কালাৰ এটো হৈছে ব্ল্যাক আৰু হোৱাইটত মই লৈছো আপোনালোকে যদি কিনে তেন্তে গ্ৰীণ আৰু হোৱাইট মেৰুন এন্ড হোৱাইট এনেকুৱাটো আছে আপোনালোকে নিজৰ মন পছন্দে আপোনালোকৰ নিজৰ কালাৰটো মানে পছন্দ কৰি লব পাৰে মোৰ এটো বিশেষকৈ এটো কালাৰ ভাল লাগিলে ব্ল্যাক আৰু হোৱাইটত সেই কাৰণে মই এটো ললো আপোনালোকৰ যদি বেলেগ কালাৰ ভাল লাগে আপোনালোকে বেলেগ লব পাৰে কাৰণ সকলোৰে পছন্দ বেলেগ তো মোৰ পছন্দ এটো আহিলে তো মই এটো ললো তো এটো আৰু হেতু এই দুইটা টপ এনেকুৱা মানে হয় যে আপোনালোকে ঠাণ্ডা দিনতো ওয়্যাৰ কৰিব পাৰে আৰু গৰম দিনতো ওয়্যাৰ কৰিব পাৰে ঠাণ্ডা দিনত বিশেষকৈ কিয় কাৰণ লং স্লিভ আৰু গৰম দিনত কিয় কাৰণ এটো ইমান মানে ডাঠ নহয় বহুত পাতল হয় তো পিন্ধিলে মানে ইমান গাত মানে কাপোৰ যে পিন্ধি আছো এনেকুৱা টাইপৰ নালাগিব বহুত পাতল হয় তো গৰম দিনতো ওয়্যাৰ কৰিব পাৰে আৰু ইয়াৰ কালাৰটো যেহেতু হোৱাইট গৰম দিনত ঠাণ্ডা ফিল হ'ব আপোনালোকৰ কিন্তু এটো অক ব্ল্যাক অক দে গৰমো উঠিব পাৰে আপোনালোকে চাই লব নিজৰ পছন্দৰ কালাৰ তো আজি ইয়াৰ প্ৰাইসটো হৈছে 314 रुपीसत एटू मैं किनिसु
তো ইয়াৰ দাম কম বেছি হৈ থাকিব আপোনালোকৰ পছন্দ লাগিলে আপোনালোকে ল'ব পাৰে ডেসক্ৰিপচন বক্সত ইয়াৰো কোডটো দি দিম মই ইয়াৰ দামটো চাই কেনে কাপোৰটো মোৰ ইমানো ভাল নাই লগা ইয়াৰ মানে যোনটো মেটেৰিয়েল হয় কাপোৰৰ হেতু বহুতেই পাতল কিন্তু গৰম দিনত ওয়্যাৰ কৰিব পাৰে আৰু ডিজাইনটো ভাল লাগিছে ইয়াৰ কালাৰ কম্বিনেশন ধুনিয়া হেতুৱে বিশেষকৈ ভাল লাগিছে কিন্তু আগৰ যোনটো গ্ৰীন কালাৰটো মই কিনিছিলো হেতু দামত যদি হলতেন হেতু মই বেষ্ট বুলি কলোহেতেন কিন্তু ইয়াৰ কাপোৰৰ মেটেৰিয়েলটো মোৰ ইমান ভাল নাই লগা হলেও আপোনালোকে ল'ব পাৰে বুলিয়ে ক'ব মানে বিচাৰিছো কাৰণ ইমানো বেয়াও নহয় কিন্তু ইমানো মানে ভালো নহয় তো এটো হাতে মুঠি কৰিলে দেখিছে নহয় ইমান অকমানি হৈছে তো আৰু অকনমান যদি ভাল এটো দামত যদি আৰু অকমান ভাল কৰিব পাৰিলে হয় বুলি মই মানে ক'ব বিচাৰিছো যেটো বাকি সব ঠিক আছে কিন্তু ইয়াৰ কাপোৰৰ মেটেৰিয়েলটো মই ইমান ভাল নাই পোৱা কিন্তু পিন্ধিলে মানে ডিজাইনটো চাই পিন্ধিলেটো ঠিকই লাগে থাৰ্ডটো হৈছে এটা ফ্ৰক দুটা টপ আহিলে এতিয়া এটা ফ্ৰক আনিছো এটো ব্ল্যাক ফ্লোৰেল হয় এটো দেখিছে নহয় এটো লং স্লিভত আৰু ইয়াৰ হাতৰ ডিজাইনটো দেখাই দিছো আপোনালোকক এটো দেখিছে নহয় ইয়াৰ হাতৰ ডিজাইনটো এটো ব্ল্যাক কালাৰত এটা ফ্লোৰেল প্ৰিন্টেড ফ্ৰক হয় ইয়াত হোৱাইট ডট প্ৰিন্ট কৰা আছে বহুত ধুনিয়া লাগিছে কালাৰটো বিশেষকৈ ব্ল্যাক কালাৰটো মোৰ পছন্দৰ কালাৰ বুলিয়ে ক'ব পাৰি কাৰণ আৰু এটা টপ লৈছিলো এটো আছিল ব্ল্যাক এন্ড হোৱাইটত আৰু এই ফ্ৰকটো আহিলে ব্ল্যাক এন্ড হোৱাইটত ব্ল্যাকত আৰু ওপৰত হোৱাইট কালাৰৰ ডট টাইপৰ প্ৰিন্ট কৰা আছে আৰু এটো বহুত ধুনিয়া এটো লং স্লিভ যেহেতু ঠাণ্ডা দিন not wear কৰিবৰ বাবে মই অৰ্ডাৰ কৰিছিলো একাৰণে লং স্লিভতে লৈছো প্ৰতিটো বস্তু তো আপোনালোকে ভাবিব পাৰে সব লং স্লিভ বিশেষকৈ ভাল লাগে বুলি নহয় যে যেহেতু ঠাণ্ডা দিন হে কাৰণেহে মই লৈছো তো আপোনালোকেও ল'ব পাৰে ইয়াৰ মেটেৰিয়েলটো ইয়াৰ দামটো চাই ফ্ৰকটো ডিজাইন কাপোৰ কোৱালিটি ওয়াইজ কাপোৰটো ডিজাইনটো মানে সব ঠিক আছে কিন্তু ইয়াৰ তলৰ পিনে দেখিছে নহয় এই যোনটো ফ্লোৰেল ডিজাইন দিছে হেতু তাৰ তলত যদি আৰু মানে কাপোৰ দিলে হয় কাপোৰ এক্সট্ৰা কাপোৰ এটা যদি দিলে হয় তেতিয়া বিশেষকৈ ভাল লাগিলে হয় মানে ভাল হলতেন তেতিয়া আৰু বিশেষকৈ ইয়াত এটা এটো দেখিছে নহয় ইয়াত তলত কাপোৰ দিয়া নাই তো আপোনালোকে এটো যেতিয়া পিন্ধিব তেতিয়া তাৰ তলত আপোনালোকে মানে কিবা পিন্ধি লব লাগিব যেনেকৈ ষ্টকিংস লেগিংস কিবা পিন্ধি লব লাগিব নহলে আপোনালোকে এটো ওয়্যাৰ কৰিব নোৱাৰিব বহুতে পাতল হয় তো হেতুৱে দামটো চাই কেনে কাপোৰৰ ডিজাইনটো কাপোৰ কোৱালিটিটো ভাল লাগিছে কিন্তু তাৰ তলত যদি আৰু এক্সট্ৰা কাপোৰ দিলে হয় তেতিয়া মানে বিশেষকৈ আৰু ভাল হল হয় এটো আপোনালোকে ল'ব পাৰে কিন্তু ইয়াৰ তলত আপোনালোকে লেগিংস বা ষ্টকিংস ওয়্যাৰ কৰিব লাগিব নহলে পিন্ধিব নোৱাৰিব বহুতে পাতল কিন্তু ডিজাইন ওয়াইজ বহুত ধুনিয়া বাকি সব ঠিক আছে এটো অকল এক্সট্ৰা কাপোৰ দিয়া হলে বেষ্ট হলতেন তো ইয়াৰ প্ৰাইসটো হৈছে 511 rupees তো আপোনালোকে যদি এটো কিনিব বিচাৰে ইয়াৰো কোডটো মই ডেসক্ৰিপচন বক্সত দি দিম আপোনালোকে ল'ব আজি মই আপোনালোকৰ বাবে দুটা টপ এটা ফ্ৰক আৰু হেখৰটো লৈ আহিছো এটা স্কাৰ্ট যেহেতু টপ জিন্সৰ লগত ওয়্যাৰ কৰিব পৰা ধুনিয়া দুটা টপ দেখালো আৰু আপোনালোকে মন গলে ওয়্যাৰ কৰিবলৈ ফ্ৰক আৰু কিতিয়াবা পিন্ধিবলৈ স্কাৰ্টটো মানে প্ৰয়োজন হয় ছোৱালী বুৰক তো বিশেষকৈ এটো দেখিছে নহয় এটো মিছৰ মানে বেষ্ট বুলি ক'ব পাৰি আৰু দেই মই যিমানখিনি অৰ্ডাৰ কৰিছো তাৰ ভিতৰত এটো বেষ্ট এটো যেনেকুৱা দেখাইছে তেনেকুৱাই আহিছে আৰু ইয়াৰ কাপোৰ কোৱালিটিও ভাল আৰু ইয়াৰ ডিজাইনটো ভাল প্ৰাইসটো ঠিক আছে
তো এইটো ইয়াত এক্সট্ৰা কাপোৰো আছে ফ্ৰকটোত যেনেকৈ দিয়া নাছিলে আপোনালোকে তলত কিবা ৱেৰ কৰিব লাগিব বুলি কৈছিলোঁ কিন্তু ইয়াত দেখিছে নহয় এক্সট্ৰা কাপোৰ দিয়া আছে তো ধুনীয়াকৈ এইটো আপোনালোকে গৰম ঠাণ্ডা দুইটা দিনতে ৱেৰ কৰিব পাৰিব এইটো বেবী পিংক কালাৰত ইয়াত গ্ৰীণ কালাৰৰ ডট ডট নহয় পাটৰ দৰে ডিজাইন কৰা আছে আৰু মেৰুন কালাৰৰ সৰু সৰু ডট ডট টাইপৰ ডিজাইন পাটৰ ডিজাইন এটা আছে আৰু ইয়াত ডট ডট টাইপৰ এটা ডিজাইন আছে এইটো ধুনীয়া লাগিছে এইটো মই লৈছোঁ এটা মেৰুন কালাৰ টপৰ লগত ৱেৰ কৰিবৰ কাৰণে লৈছিলোঁ যিহেতু এইটো মিছো হল হয় সেইকাৰণে মই এইটো টপটো নাই দেখোঁ আপোনালোকক যেতিয়া মই মিন্ট্ৰাৰ হল বনাম তেতিয়া আপোনালোকক সেই টপটো আপোনালোকে দেখিব পাব তাৰ লগত মই এইটো ধুনীয়াকৈ ৱেৰ কৰি দেখাম আপোনালোকক এইটো দেখিছে নহয় ইয়াৰ দামটো হৈছে 390 ৰুপিছত এটা ধুনীয়া স্কাৰ্ট গোটেইকেইটাৰ ভিতৰত এইটো বেষ্ট কাপোৰ কোৱালিটি দাম আৰু ইয়াৰ কাপোৰৰ যোনটো মেটেৰিয়েল দেখিছে নহয় কিমান ধুনীয়া আহিছে আৰু এক্সট্ৰা কাপোৰো দিছে যোনটো ফ্ৰকটোত দিয়া নাছিলে সেইকাৰণে আপোনালোকে তলত কিবা ৱেৰ কৰিব লগা হ'ব বুলি কৈছিলোঁ কিন্তু এইটো আপোনালোকে গৰম দিনতো ৱেৰ কৰিব পাৰিব ধুনীয়াকৈ আৰু ইয়াৰো ডিজাইনটো হৈছে এটা দেখিছে নহয় আৰু এইটোও হৈছে ফ্লৰেল দেখিছে আজিকালি এনেকুৱা ধৰণৰ স্কাৰ্টবোৰ বহুত চলিছে তো এইটো এটা স্কাৰ্ট এইটো আপোনালোকে ল'ব পাৰে যদি লয় ইয়াৰো কোডটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম তো আপোনালোকে তাত গৈ ল'ব পাৰে আজি মই আপোনালোকক দেখুৱালোঁ মিছোৰ দুটা টপ এটা ফ্ৰক আৰু এটা স্কাৰ্ট তো দুটা টপৰ ভিতৰত ডিজাইনটো মোৰ ব্লেক এণ্ড হোৱাইটৰ ডিজাইনটো বেছি ভাল লাগিলে গ্ৰীণ কালাৰটো ধুনীয়া আপোনালোকৰ যদি সেইটো ভাল লগা কালাৰ আপোনালোকক মানে পিন্ধিলে ভাল লাগে বুলি ভাবে আপোনালোকে ল'ব পাৰে কিন্তু মোক ব্লেক আৰু হোৱাইটৰ টপটো ভাল লাগিলে কিন্তু কাপোৰ কোৱালিটিটো অকণমান মানে বেছি পাতল যে সেইকাৰণে সেইটো যদি অকণমান যদি ভাল হ'লহেঁতেন তো বাকী দুইটাতে ঠিক আছে কিন্তু কাপোৰ কোৱালিটিকেইটা অকণমান ভাল এইটো দামত বাৰু এনেকুৱাই কাপোৰ পাব ইয়াতকৈ বেছি ভালো আশা কৰিব নোৱাৰে কাৰণ বেলেগততো ইয়াৰ এনেকুৱা টপবোৰ বহুত দাম থাকে তো এইটো দামত ধুনীয়া পিন্ধিলেতো ধুনীয়া লুক এটা মানে দিব এনেকুৱা নহয় যে আপোনালোকে কম দামী কাপোৰ পিন্ধিছে এনেকুৱা নালাগে কিন্তু মানে বিশেষকৈ মোৰ বহুত পাতল কাৰণে বেয়া লাগিছে বুলি কৈছোঁ আৰু ফ্ৰকটোৰ কথা মই ক'ব বিচাৰিছোঁ যে ফ্ৰকটো ভাল আছে কিন্তু তাত তলত এক্সট্ৰা কাপোৰ দিব লাগিছিলে নহ'লে আপোনালোকে মানে তলত একো ৱেৰ নকৰাকৈ পিন্ধিবই নোৱাৰে সেইটো ইমানেই পাতল তো আৰু তাৰপিছত আহিলে স্কাৰ্টটোত বেবী পিংক কালাৰৰ এটা স্কাৰ্ট আছিলে যোনটো বহুত ধুনীয়া ডিজাইনটো ভাল কাপোৰৰ যোনটো মেটেৰিয়েল সেইটো ঠিক ৰাখিছে কাপোৰ কোৱালিটি বেষ্ট আৰু তাৰ প্ৰাইচটো দেখিছে নহয় ইমান কম তো ফ্ৰকটো মই কিনিছিলোঁ 511 আৰু স্কাৰ্টটো কিনিছোঁ মই 390 তো দেখিছে নহয় দুটাৰ ভিতৰত বেষ্ট মানে যোনটো ভাল লাগিছে মোৰ সেইটো হৈছে চব মানে দাম ডিজাইন কাপোৰ কোৱালিটি গোটেইকেইটাৰ ভিতৰত মোৰ বেষ্ট বুলি ক'বলৈ গ'লে স্কাৰ্টটো কিন্তু ফ্ৰকটো ভাল লাগিছে ডিজাইনটো ভাল লাগিছে বিশেষ মানে ভাল লাগিছে কিন্তু তাৰ তলত কাপোৰটো দিব লাগিছিলে আৰু আপোনালোকে কিনো বুলি ক'লে কিনিব পাৰে এনেকুৱা নহয় যে কিবা বেয়া আহিছে মই আজিলৈকে যিমানকেইটা কিনিছোঁ ঠিকেই আহিছে কিন্তু এবাৰ মই এটা জাম্পছুট বাই কৰিছিলোঁ যোনটো ডিজাইন দেখাইছিলে সেইটো নিদিলে তো সেইটো মই আপোনালোকক এইটো আজি মই এটা পাৰ্চেল আহিলে মোৰ আজি তো এইটো ভিডিঅ'টোৰ লগতে মই দেখাই দিছোঁ আনবক্সিং কৰি তো এইটো হৈছে এমেজনৰ পৰা অৰ্ডাৰ কৰিছিলোঁ তো এইটো খুলিছোঁ এতিয়া চাই থাকক এনেকুৱা তাৰপিছত এইটো দেখিছে
এইটো অৰ্ডাৰ কৰিছিলোঁ মই এইটো আজিলৈকে ইউজ কৰা নাই যিহেতু এতিয়া বন্ধ কৰি দিলে থ্ৰেডিংখিনি নিজে কৰিব লাগিব সেইকাৰণে মই এইটো অৰ্ডাৰ কৰিছোঁ এইটো তো এইটো কিমান লৈছিলে ইয়াৰ প্ৰাইচটো চোন দেখা নাই কতো এইটো ইউজ কৰি চাম এইবোৰ নিজে থ্ৰেডিং কৰিব লাগিব এতিয়াৰ পৰা বাহিৰত যোৱা বন্ধ তো এইটো আজি এইটোৱে মই খুলি দেখালোঁ আপোনালোকে অৰ্ডাৰ কৰিব পাৰে ইউজ কৰি কেনে কম কেনেকুৱা ভাল আহিছে নে বেয়া দেখিবলৈতো ঠিকে দেখিছোঁ ভিতৰত ইউজ কৰিলেহে গম পাম তো আজি ভিডিঅ'টো যদি চাই ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাষত থকা বেল বাটনটো প্ৰেছ কৰি ল'ব সকলোতকৈ পোনপ্ৰথমে ভিডিঅ' পাবলৈ আৰু তাৰ লগতে আজি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব তো আকৌ মই অন্য এটা ভিডিঅ' লৈ আপোনালোকৰ আগত সোনকালে আহিছোঁ তো আজিলৈ